নমস্কার, আমার ইউটিউব চ্যানেল জ্ঞানজ্যোতিলে আপোনাক স্বাগতম। যোৱা ভিডিওটো দে আশাস মৰ্মে আমি আজি এনআরসির অবজেকশন ফর্ম কেনেকৈ ফিল আপ কৰিব লাগে এই সম্পর্কে এটা ভিডিও লৈ আহিছো। গতিকে ভিডিওটো চোৱাৰ পূৰ্বে প্লিজ আমাৰ চ্যানেলটো সাবস্ক্রাইব কৰক, বেল আইকনটো প্রেস কৰক, ভিডিওটো লাইক কৰক, শেয়ার কৰক আৰু এনআরসি সম্পর্কীয় যিকোনো সহায়ৰ যদি প্ৰয়োজন প্লিজ কমেন্ট কৰক। এতিয়া বলক আৰু পলম নকৰাকৈ আমি ভিডিওটো আৰম্ভ কৰোঁ। আপুনি দেখিব পাৰিছে এইখনেই হ'ল আপত্তি দাখিলৰ প্ৰপত্ৰ। আপোনালোকৰ বুজিবৰ সুবিধাৰ্থে আমি এটা কাল্পনিক পৰিয়ালক নমুনা হিচাপে লৈ এই ফৰ্মখন ফিল আপ কৰি দেখুৱাইছোঁ। গতিকে আপুনি ধৈৰ্য সহকাৰে এই ভিডিঅ'টো শেষলৈকে চাওক। আপুনি ইয়াত দেখিছে ইয়াত সগৰপুৰ লিখা হৈছে। এই সগৰপুৰ হ'ল আমাৰ এনআরসি সেৱা কেন্দ্ৰৰ নাম। আপুনি ইয়াত নিজৰ এনআরসি সেৱা কেন্দ্ৰৰ নাম লিখি দিব। তাৰপিছত আহোঁ এয়া হ'ল ARN নাম্বাৰ, অর্থাৎ এপ্লিকেশন রিসিপ নাম্বার। 2015 যখন আপুনি এপ্লিকেশন ফর্ম সাবমিট করেছে তাত এই ARN নাম্বারটি পাব। মন করবলগিয়া কথা যে এই ARN নাম্বার আপনার নহয়, অর্থাৎ যিজন ব্যক্তিয়ে এই আপত্তি দাখিল করেছে সেই ব্যক্তির ARN নাম্বার নহয়। এই ARN নাম্বারটি সেইজন ব্যক্তির বা সেইটো পরিয়ালর যার এগেইনস্টত আপুনি আপত্তি দাখিল করব। গতিকে ইয়াত তেওঁৰ ARN নাম্বাৰ আপুনি লিখি দিব। তাৰপিছত আহোঁ সদস্যৰ আইডি। ইয়াত সদস্যৰ আইডি লিখা হৈছে। এই আইডিটো 2015 যি এপ্লিকেশ্যন ফৰ্ম যাৰ এগেইনষ্টত আপুনি এতিয়া আপত্তি প্ৰপত্ৰ ছাবমিট কৰিব তেওঁলোকৰ আইডি নাম্বাৰ, ক্ৰমিক নাম্বাৰ বা আইডি নাম্বাৰ ইয়াত লিখি দিব। আৰু এয়া হ'ল সেই সদস্যৰ বিৱৰণ। এই সদস্যসকলৰ ৰিলেশ্যনটো মই আপোনালোকক কৈ দিছোঁ যে এই পৰিয়ালৰ কোনজন কি হয়। এই অজয় কুমাৰ, দীপিকা কুমাৰী হ'ল প্ৰশান্ত কুমাৰ আৰু পূজা কুমাৰীৰ পিতৃ মাতৃ। আমি এই ব্যক্তিকেইজনৰ এগেইনষ্টত এতিয়া আপত্তি প্ৰপত্ৰ ফিল আপ কৰি আছোঁ বা আপত্তি দাখিল কৰি আছোঁ। এয়া হ'ল আপত্তি দাখিলৰ কাৰণ। আমি ইয়াত এটা কাৰণ উল্লেখ কৰিছোঁ। আমি উল্লেখ কৰিছোঁ যে লিগেচি ব্যক্তিজন 1971 চনৰ 24 মাৰ্চ মাজনিশালৈ ভাৰতৰ কোনো এখন ঠাই বা ৰাজ্যত বসবাস কৰা নাছিল। আমি এই কাৰণ দি এই পৰিয়ালৰ এগেইনষ্টত আপত্তি দাখিল কৰিছোঁ। আপুনি যি কাৰণ লৈ দাখিল কৰিব বিচাৰিছে সেই কাৰণ ইয়াত উল্লেখ কৰি দিব। কেৱল এই কাৰণেই নহয়, আৰু কেইবাটাও কাৰণ আছে যি কাৰণ আমি আপোনাক শেষত দেখুৱাম। আমি অলৰেডি PDF এটা ৰেডি কৰি থৈ দিছোঁ যিটো নেকি আমি আপোনাক শেষত দেখুৱাই দি আছোঁ। এই প্ৰত্যেক সদস্যৰে কাৰণ একে, সেইকাৰণে আমি ইয়াত ঐ লিখি দিছোঁ। একে বুজাবৰ কাৰণে আমি এই বৰ্ণটো লিখি দিছোঁ। এতিয়া ইয়াত আহোঁ। ইয়াত লিখা আছে ব্যৱহৃত অতিৰিক্ত পৃষ্ঠাৰ সংখ্যা। যিহেতু আমি 4জন সদস্যৰ কথাহে ইয়াত লিখিছোঁ, সেইকাৰণে আমি অতিৰিক্ত পৃষ্ঠা ব্যৱহাৰ কৰা নাই। লগতে কাৰণ লিখিবৰ কাৰণেও আমাক অতিৰিক্ত পৃষ্ঠাৰ ব্যৱহাৰ হোৱা নাই বা প্ৰয়োজন হোৱা নাই, সেইকাৰণে আমি ইয়াত একো লিখা নাই, খালী জেগা এৰি দিছোঁ। যদি আপোনাৰ হাতত আপুনি 6-7জন ব্যক্তিৰ বা 7-8জন, 6জন নহয় যিহেতু 6জনলৈকে এইটো ফৰ্মত কভাৰ কৰে, যদি 7-8জন ব্যক্তিৰ এগেইনষ্টত আপুনি আপত্তি দাখিল কৰিব বিচাৰিছে তেতিয়াহ'লে আপুনি ইয়াত পৃষ্ঠাৰ সংখ্যা লিখি দিব লাগিব, যিহেতু এখন পৃষ্ঠা চাফিচিয়েণ্ট নহয় 7 বা 8জন সদস্যৰ বাবে। ইয়াত তেতিয়া আপুনি পৃষ্ঠাৰ নাম্বাৰ লিখি দিব, পৃষ্ঠাৰ সংখ্যা লিখি দিব। এতিয়া আহোঁ সাক্ষ্য প্ৰমাণ। যিহেতুকে আমাৰ হাতত একো প্ৰমাণ নাই, সেইকাৰণে আমি ইয়াত একো লিখি দিয়া নাই। যদি আপোনাৰ হাতত কিবা প্ৰমাণ আছে তেতিয়া লিখি দিয়ক, এইটো হ'ল অপশ্যনেল। ইয়াত লিখা আছে যদি আছে, যদিহে আপোনাৰ হাতত সাক্ষ্য প্ৰমাণ আছে তেতিয়াহে আপুনি ইয়াত লিখি দিব, যদি নাই তেতিয়া লিখি দিব নালাগে, এইটো মেণ্ডেটৰী নহয়। এতিয়া আমি শেষৰ পৰ্চনলৈ আহোঁ। আপুনি দেখিছে আমি এই আগত দিয়া ডিটেইলছবোৰ এইটো যাৰ এগেইনষ্টত আমি আপত্তি দাখিল কৰিছোঁ তাৰ বা তেওঁলোকৰ ডিটেইলছ হয়। এই ইয়াত এই তলৰ এই পৰ্চনটোত আমি নিজৰ, অৰ্থাৎ যিজন ব্যক্তিয়ে আপত্তি দাখিল কৰিব তেওঁৰ ডিটেইলছ দিব লাগিব। এইটো হ'ল আপত্তিকাৰীৰ নাম, এইটো হ'ল তেওঁৰ যোগাযোগৰ ঠিকনা। ইয়াত আমি ঘৰ নাম্বাৰ লিখি দিছোঁ, আপুনি নিজৰ ঘৰ নাম্বাৰ লিখিব, ইয়াত নিজৰ ডাকঘৰ লিখিব, ইয়াত গাঁও লিখিব, চক্ৰ লিখিব, জিলা লিখিব আৰু ৰাজ্য লিখিব। ইয়াত একেদৰে ফোন নাম্বাৰ লিখিব। এই ফোন নাম্বাৰটো যিজন ব্যক্তিয়ে আপত্তি দাখিল কৰিছে তেওঁৰ ফোন নাম্বাৰ হ'ব লাগিব।
আৰু ইয়াত আপোনালোকে দেখিছে ARN নাম্বাৰ লিখা হৈছে এই ARN নাম্বাৰটোহে আপোনাৰ অৰ্থাৎ যিজন ব্যক্তিয়ে আপত্তি দাখিল কৰিছে সেই ব্যক্তিজনৰ ARN নাম্বাৰ ইয়াত লিখিব লাগিব লগতে এটা কথা কৈ দিওঁ যদি আপোনাৰ হাতত ARN নাম্বাৰ নাই বা যদি আপোনাৰ লগত ARN নাম্বাৰ নাই তেতিয়াহ'লে আপুনি পৰিচয় সূচক যিকোনো নথিৰ কথা ইয়াত লিখি দিব পরিচয় সূচক নথি অর্থাৎ ভোটার আইডি প্যান কার্ড বা আধার কার্ডর কথা ইয়াত লিখি দিব যদিহে আপনার হাতত ARN নাম্বার নাই বা যদিহে আপনার লগত ARN নাম্বার নাই গতিকে এইটুই হল স্পষ্ট আর শুদ্ধ পদ্ধতি এই আপত্তি ফর্ম ফিল আপ করার গতিকে আশা করো আপনি ভিডিওটি ভাল পালে আর স্পষ্টকৈ বুঝিলে যদিহে আপনি স্পষ্টকৈ বুঝা নাই তেন্তে মই আপনাক রিকুয়েস্ট করো যে আপনি আরো এবার ভিডিওটি প্রথমেরপরা চাওক যাতে আপনার আগন্তক দিনত ফর্ম ফিল আপত কোনো বাধার সম্মুখীন নহয় গতিকে ফ্রেন্ডস ভিডিওটি চার বাবে ধন্যবাদ যদি আপনি ভাল পাইছে তেতিয়াহলে ভিডিওটি লাইক করক যদি আপুনি আমাৰ এই চেনেলটো নতুন তেতিয়াহ'লে ছাবস্ক্রাইব কৰক আৰু বেল আইকনটো প্ৰেছ কৰক যদি আপুনি বেল আইকন প্ৰেছ কৰে তেন্তে আগন্তক দিনত আমি আপলোড কৰা ভিডিঅ'বোৰ আপুনি সহজতে আৰু আমি আপলোড কৰাৰ লগে লগে চাবলৈ সুবিধা পাব গতিকে থেংকছ ফৰ ৱাচিং থেংক ইউ